আসসালামু আলাইকুম। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত স্বাগতম। ইয়াৰ ৰাতিপুৱা উঠিয়ে বহালোঁ চাহ আৰু ইফালে আহিলে আমাৰ মিম। আমি চাহ তাহ খালোঁ, চবেই একেলগে ব্ৰেকফাষ্ট কৰিলোঁ আৰু ইফালে বেপাৰীয়ে লৈ আহিছিলে ভাঙন মাছ, নদীৰ ভাঙন মাছ। ৰাখিলোঁ ভাঙন মাছ, মাছকেইটা চাফা কৰিলোঁ, কাটিলোঁ, ৰেডি কৰি ৰাখিছোঁ মাছকেইটা চাফা কৰি। আৰু মাছ আজি লাঞ্চৰ কাৰণে এই ভাঙন মাছ বনাম। ভাঙন মাছ বনাবলৈ আমি ল'লোঁ কেইটামান বেঙেনা আৰু মটৰ আৰু বেঙেনা মই আগতে ৰেডি কৰি ৰাখিছিলোঁ। আৰু ইফালে ল'লোঁ পিঁয়াজ আৰু কেঁচা জলকীয়া। এতিয়া মাছকেইটা মই মছলা লগাই আগতে মাছকেইটা ফ্ৰাই কৰি ল'ম। মাছকেইটা মছলা লগাই ৰেডি কৰিলোঁ। ইয়াৰ কেৰাহীত ল'লোঁ তেল। এতিয়া মাছকেইটা ফ্ৰাই কৰিম আমি। মাছ আমাৰ ফ্ৰাই হৈ গ'ল। ইফালে মছলা বনাই ল'লোঁ মাছৰ জোলৰ কাৰণে। ইয়াৰ মছলাটো আমি আগতে ভাজি ল'ম। ইফালে আহিলে মিম আহি পেলাই চাই আছে লাঞ্চ ৰেডি হ'ল নে নাই। ইয়াৰ মছলাখিনিত মই বেঙেনাকেইটা দি দিম। বেঙেনা মটৰ চব দি পেলাই পাছত মাছ দি পেলাই জোল দি দিম। এয়া আমাৰ তৰকাৰী ৰেডি হৈ গ'ল। এয়া দি দিলোঁ কেইটামান ধনিয়া পাত আৰু কেঁচা জলকীয়া। এতিয়া আমি লাঞ্চ কৰিম চবে একেলগে বহি পেলাই। আমি চবে একেলগে লাঞ্চ কৰি আছোঁ। এইফালে ফাৰিচাই বহি লাঞ্চ কৰি আছে। আৰু এইফালে আমাৰ সৰু মাইনা মনে মনে শুই আছে। সি শুই পেলাই চাই আছে আমি চবে লাঞ্চ কৰি আছোঁ। তাই শুই চাই আছে।
আৰু এতিয়া আবেলি বাজিলে 3 আৰু ফাৰিছাই ইফালে আনিলে অৰ্ডাৰ কৰি পিজ্জা এটা। এয়া এতিয়া সিহঁত চবে একেলগে বহি পেলাই পিজ্জা খাব, বোলে পিজ্জা পাৰ্টি কৰিব। কিবা আনিছা নাই? পিজ্জা অৰ্ডাৰ কৰিছিলা? কেতিয়া আহিছে? কেতিয়া আনিছে ইফালে ভাইটিও বহি আছিলে, সিহঁত চবে একেলগে পিজ্জা পাৰ্টি কৰিলে। Wow, ইমান টেষ্টি লাগিছেনে? বৰ ধুনীয়া লাগিছে দেই খাওঁতে আজি। পিঠাটো আজি বৰ ধুনীয়া হ'ব। এতিয়া সন্ধিয়া হ'ল, সন্ধিয়া এতিয়া ফাৰিছাৰ পাপা গুচি যাব, ৰেডি হৈ আছে। ইফালে সৰু মাইনাই চাই আছে, চাই তাই কিবা কৈ আছে। সিহঁত গুচি গ'ল। ইফালে ফাৰিছাৰ ৰুমত আহি তাই আকৌ কিবা খাব। তাৰপাছত মইনাই বনাই দিলে তাক বাৰ্গাৰ, মিনি বাৰ্গাৰ বনাই দিলে। এয়া তাই বাৰ্গাৰ খাই আছে। আজিলৈ এইখিনিতে, আল্লাহ হাফিজ।